ঠেকঠেকাই হাঁহিবলৈ ধৰিলে ধাবাৰ মালিক আৰু লোকৱালিক চহতে। তাই জাঙুৰ খাই উঠিল। কুপ খোৱা বেমাৰী কুকুৰৰ দৰে তাই খেং খেঙাই উঠিল। তহঁতক মানুহ বুলি ক'বলৈ লাজ লাগে। তহঁত মানুহনে সঁচাকৈয়ে? তহঁতৰ বাই ভনী নাইনে? বাই ভনী যদি আছে আৰু সিহঁতে যদি এই নিমখৰ অৱস্থা একোটালৈ ঘূৰি ফুৰিবলগীয়া হয় তেতিয়াহ'লে কি কৰিবি? তহঁত নপুংখ, তহঁত মানুহ হ'ব নোৱাৰ। কথাখিনি কৈ কিছু সময় তাই আকৌ পোপাবলৈ ধৰিলে। তাৰপিছত তাই বহাৰ পৰা উঠিবলৈ চেষ্টা কৰিলে। আমি সকলো নীৰৱ হৈ বহি আছিলোঁ। ঠিক এইখিনি সময়তে মই প্ৰশ্ন কৰিলোঁ, দিয়া ল'ৰাটো মোক দিয়া, আন একো কৰিব নোৱাৰিলেও মই তাক ৰাষ্ট্ৰভাষা শিকাম, কিংছৱে কেম্পৰ হৰিজনহঁতৰ লগত বহি সি পৰীক্ষা দিব পাৰিব। কৃষ্ণাই আৰ্তনাদ কৰি উঠিল, কি কৰা, ৰাস্তাৰ পৰা এনেকৈ মানুহ বুটলি অনা দিল্লীৰ দৰে চহৰত কি মাৰাত্মক কথা নাজানানে? নিজামুদ্দিনৰ সেই শিক্ষয়িত্ৰীগৰাকীক কেনেকৈ মাৰিলে দেখা নাইনে? কৃষ্ণাৰ কথা শুনিবলৈ মই তেতিয়া সাজু নাছিলোঁ। মই আগবাঢ়ি গৈ ল'ৰাটোৰ হাতত থাপ মাৰি ধৰিলোঁ। সি মাকৰ আচলত মুখ লুকুৱাবলৈ চেষ্টা কৰিলে। মই ভবাৰ দৰে সি অৱশ্যে তেনেই কম বয়সীয়া ল'ৰা নাছিল। ধাবাৰ মালিক জবৰজং পাঞ্জাৱী এটাই ক'লে, ওচৰতে পুলিচ চৌকী আছে, লিখা পঢ়া কৰি নিয়কগৈ, ৰাস্তাৰ পৰা এনেকৈ মানুহ বুটলি নিনিব। পুলিচৰ নাম শুনি তাই ক'লে, বগা চাহাবে হৰিজন বুলি মৰম কৰি গাড়ী শিকাইছিল, মানুহ খুন্দিয়াই সি উধাও হৈছে, পুলিচে যোগ্যী লৈ গৈ তিনিবাৰ দুৱাৰ খুন্দিয়াই খবৰ লৈ গৈছে। পাঞ্জাৱী ধাবা ওলাই চিঞৰি চিঞৰি ক'লে, হঠাৎ তাইৰ কথা আপোনালোকে নুশুনিব, শেষত তাক ইয়ালৈ অনা সেয়া এটা অন্য এক কাহিনী। ৰূপচন্দ্ৰ ঠাকুৰে আকৌ এবাৰ মূৰ তুলি ল'ৰাক লৈ চালে। সাংবাদিক ৰূপচন্দ্ৰই ক'লে, অকল কলিকতা চহৰত 120,000 মানুহ ফুটপাথত শুৱে, আপুনি দালিত খাদ্য পঢ়িছেনে? ঠাকুৰে মূৰ জোকাৰিলে। উৰ্মিলা, তুমি নিশ্চয় হৰিজন কবি নাৰায়ণ চুৰ্ভে, অৰুণ কামুৱে আৰু নামদেউ ধাচলাৰ কবিতা পঢ়া নাই। সিহঁতে এতিয়া উদিত সূৰ্যৰ স্বপ্ন দেখিছে। সেই হৰিজন কবিয়ে গাইছে, হাউ উইল দে ষ্টপ মাইণ্ডছ গন এ প্ৰেছ, ন' মোৰ ৰিজনিং নাও, আনৰিজন হেল্পছ এ লট, ওৱান্স দ্য হৰাইজন ইজ ৰেড, হোৱাটছ ৰং ইন কিপিং ডোৰ্ছ অপেন। অধ্যাপক ঠাকুৰ আৰু সাংবাদিকৰ কথা বতৰা বহুত সময়লৈ চলি থাকিল। অধ্যাপক ঠাকুৰ, সাংবাদিক ৰূপচন্দ্ৰ আৰু উৰ্মিলাৰ ব্যক্তিগত জীৱন সুখৰ নাছিল। মানুহে কয় শ্ৰীনিবাস মিলত কাম কৰা সেই ৰূপহী তিৰোতাগৰাকী চাল চিকা ভিকহু সাংবাদিকজনৰ যোগ্য নাছিল। পাহাৰগঞ্জৰ বৰসাতী আৰু মিয়ানীত থকা সময়ত তাইৰ ফুলতকৈ কোমল শৰীৰ সূৰ্যৰ তাপে ক'লা কৰি পেলালে। মাৰ্চ মাহৰ ধূলিয়ে তাইৰ চেম্পুৰে মোলায়ম কৰি ৰখা চুলি, হাহ, বেচেৰা সাংবাদিক অধ্যাপক ঠাকুৰেও ৰৌচানাৰা ৰোডৰ এটি বৰসাতীত বাস কৰে। ল'ৰা ছোৱালীৰ সৈতে দুটা কোঠাত তেওঁ গাহৰিৰ গঁৰালত ৰৈ থাকিব লাগে। তদুপৰি মাক বাপেকলৈও নিয়মিত খৰচ পঠিয়াব লাগে। এই চহৰত অধ্যাপকসকলৰ প্ৰতি সমীহৰ ভাৱ দেখাদেখিকৈ কমি আহিছে। ঘৰৰ বৃদ্ধ মালিকৰ মৃত্যুৰ পিছত নতুন মালিকে তেওঁক উঠি যাবলৈ সদায় সোঁৱৰাই আছে। পুৰণা ঘৰ ভাঙি নতুন ঘৰ সজাত সিহঁত উত্ৰাউল হৈ উঠিছে। দালালৰ ওচৰলৈ ঘৰ বিচাৰি যোৱাৰ সামৰ্থ্য অধ্যাপকৰ নাই। ঘৰ বিচাৰি দিল্লী চহৰত তলৌ তলৌকৈ ঘূৰি ফুৰাৰ সময়ত সুযোগ বুজি এবাৰ উৰ্মিলাৰ ওচৰত বহিবলৈ পালে তেওঁ এক অনন্য সুখ অনুভৱ কৰিছিল। এইখিনি সময়তে তেওঁ লক্ষ্ণৌ বিশ্ববিদ্যালয়ত প্ৰথম স্থান পাওঁতে যি সপোন দেখিছিল, সেই সপোন যেন এজোপা গছ হৈ পৰিছিল। বিচিত্ৰ ছায়া দিয়া এই গছৰ তলত তেওঁ যেন একেবাৰে সহজ হৈ বহি পৰিছিল। ক্লাছত সদায় তেওঁ এডল অমনোযোগী ছাত্ৰৰ সৈতে মুখামুখি হয়। সিহঁতে তেওঁৰ ক্লাছত চুৰত ঠপি বহি থাকে। অথচ কিছু বছৰৰ আগে ছাত্ৰসমূহে তেওঁৰ লগত কামুৰ দাৰ্শনিক তত্ত্বৰ সাংকেতিক শব্দৰ অৰ্থহীনতাৰ বিষয়ে প্ৰচণ্ড তৰ্ক কৰিছিল। আজিকালিৰ এইটো দলে তেওঁৰ লগত কোনো বিষয়ে আলোচনা নকৰে, তেওঁৰ অস্তিত্বকেই সিহঁতে স্বীকাৰ কৰিবলৈ এৰি দিছে। এদিন ক্লাছৰ দুৱাৰ মুখত এটা বিয়েৰৰ বটলত অধ্যাপকে উজুতি খাইছিল। শুনা যায় ফ্ৰাষ্ট্ৰেশ্যন, এংজাইটি, প্লেজেণ্ট এক্সপিৰিয়েঞ্চ আৰু হেনো টু বি ইন উইথ ফ্ৰেণ্ডছ এণ্ড ফেশ্যন, এইবোৰ কাৰণৰ বাবেই সিহঁতে নিচা সেৱন কৰে। উৰ্মিলাৰ দিল্লীলৈ অহা 3 বছৰহে হৈছে। তাই বিশ্ববিদ্যালয়ৰ হিন্দী বিভাগত লেকচাৰাৰৰ কাম কৰে। এতিয়াও তাইৰ প্ৰবেশন পিৰিয়ড শেষ হোৱা নাই। এক ভয়ংকৰ দুৰ্ঘটনাই তাইৰ জীৱন ওলট পালট কৰি দিলে। বিশ্ববিদ্যালয়ত ইংৰাজী বিভাগত কাম কৰা গিৰিয়েক উচ্চ শিক্ষা লাভ কৰিবলৈ বিদেশলৈ গৈ আৰু উভতি নাহিল।
একে ঠাইৰ পৰা উভতি অহা দুই এক বন্ধুৱে এগৰাকী ফৰাচী মহিলাৰ সৈতে তেওঁৰ লেনদেনৰ এক কুৎসিত কাহিনী বিশ্ববিদ্যালয়ত প্ৰচাৰ কৰিছিল। বৰ মনোমোহাভাৱে সাজি লোৱা সংসাৰ সাৰসাৰ হৈ যোৱাৰ পিছত ভায়েক ভনীয়েকহঁতৰ ঘৰে ঘৰে তাই ডলাৰ বগৰীৰ দৰে কিছুদিন ঘূৰি ফুৰিছিল। মাক দেউতাক কেতিয়াবাই স্বৰ্গগামী হৈছিল। শেষত পঢ়া শুনা কৰি দিল্লীত চাকৰি আৰম্ভ কৰা, সেয়া আছিল অন্য এক কাহিনী। বহুত তিক্ত অভিজ্ঞতাৰে ভাৰাক্ৰান্ত হৈ শেষত উৰ্মিলা এটা সিদ্ধান্ত লৈ আহিছিল। যিকোনো উপায়ে তাই সাৰসাৰ হৈ যোৱা এই সংসাৰক নতুন কৰি তুলিব। তাইৰ মন এটা চিকাৰীৰ মনলৈ ৰূপান্তৰিত হৈছিল। লগ পোৱা প্ৰত্যেকজন পুৰুষৰ মাজত তাই নিজৰ প্ৰিয়জনক বিচাৰি হাবাথুৰি খাই ফুৰিছিল। বহু সময়লৈ সাংবাদিক ৰূপচন্দ্ৰই ভাবিছিল অধ্যাপক ঠাকুৰ উঠি যাব, ঠাকুৰে ভাবিছিল ৰূপচন্দ্ৰ উঠি যাব, কিন্তু কোনো উঠি নগ'ল। এই সময়ত যেন দুয়ো দুয়োৰে প্ৰচণ্ড শত্ৰু হৈ পৰিল। এনেই দুয়ো দুয়োৰে বন্ধু যদিও সদায় এইখিনি সময়ত দুয়ো দুয়োৰে শত্ৰু হৈ পৰে। ৰাতি 8:30 বজালৈ গল্প গুজব চলিল। পঞ্চম জৰ্জৰ দিল্লী দৰবাৰৰ পৰা আৰম্ভ কৰি যশপাল সাদাত, হুছেইন মান্টু আৰু শমছেৰ বাহাদুৰৰ কবিতালৈ বহুতো তৰ্ক বিতৰ্ক চলিল। তাৰপিছত দুয়ো একেলগে তললৈ নামি গ'ল। এয়া 1974 চনৰ দিল্লী। ইতিমধ্যে দিল্লীক এক কুখ্যাত চহৰ বুলি জাহিৰ কৰা হৈছে। দুয়োকো আগবঢ়াই দিবলৈ তললৈ নামি আহি উৰ্মিলাই আকৌ ওপৰলৈ উঠি গৈ দুৱাৰ বন্ধ কৰি দিলে। এদিন উৰ্মিলাক কিংছৱে কেম্পৰ হৰিজন বিদ্যালয়লৈ জগন্নাথৰ পঢ়া শুনাৰ বন্দোবস্ত কৰিবলৈ যাবলৈ সাজু হ'ল। তাই কিছুদিন জগন্নাথৰ মাকে খবৰ ল'বলৈ আহিব বুলি আশা কৰি আছিল, কিন্তু তাৰ খবৰ ল'বলৈ কোনো নাহিল। শ্লামসমূহলৈ গৈ ৰাষ্ট্ৰভাষা শিকোৱা হিন্দী ভাষাৰ পণ্ডিত বিষ্ণু প্ৰভাকৰৰ লগত উৰ্মিলাৰ চিনাকি হৈছিল। কিংছৱে কেম্পলৈ গৈ দুয়ো এই হিন্দী পণ্ডিতগৰাকীক লগ ধৰিলে। পণ্ডিতে ক'লে, বৰ ভাল কথা, আমি শিক্ষিত মহিলাৰ পৰা ঠিক এনেধৰণৰ কাম বিচাৰোঁ। সৌকিদিনা ভৱনগৰৰ হৰিজন মহাসভাত প্ৰধানমন্ত্ৰীয়ে গৈ গ'ল। তেওঁ হৰিজনহঁতৰ দাবী পূৰণৰ বাবে সিহঁতৰ সৈতে সত্যাগ্ৰহ কৰিবলৈ সাজু আছে। মই সপ্তাহত দুদিনলৈ গৈ তাক পঢ়ুৱাই আহিম। তুমি কিতাপ পত্ৰ সাজু কৰা, চোৱা এয়া মোৰ হাত ভৰি চোৱা। শ্লামসমূহলৈ গৈ হৰিজন বালকক শিক্ষা দিয়াৰ চেষ্টা কৰোঁতে কৰোঁতে মোৰ হাত ভৰিত এয়া চোৱা এক বিচিত্ৰ চামনি বান্ধিবলৈ আৰম্ভ কৰিছে। তুমি ভয় নকৰিবা, তোমাৰ গাত অৱশ্যে এনেধৰণৰ চামনি নাবান্ধে, বিষ্ণু প্ৰভাকৰে এইবাৰ ঠেক ঠেকাই হাঁহিবলৈ ধৰিলে। উৰ্মিলাই বিষ্ণু প্ৰভাকৰৰ কথাৰ অৰ্থ ভালদৰে বুজি নাপালে। একান্ত বাধ্য ছাত্ৰৰ দৰে জগন্নাথে পঢ়িবলৈ আৰম্ভ কৰিলে। বিষ্ণু প্ৰভাকৰে সপ্তাহত দুবাৰ আহি তাক পঢ়ুৱাই যাবলৈ ধৰিলে। এক অনন্য উৎসাহেৰে উৰ্মিলাইও তাক আজৰি সময়ত পঢ়ুৱাবলৈ আৰম্ভ কৰিলে। বিস্ময়কৰ কথা যে এই এমাহলৈ তাৰ খবৰ ল'বলৈ কোনো নাহিল। উৰ্মিলাই সিহঁতৰ এই নিৰ্লিপ্ততাক অৱশ্যে বেয়া নাপালে। এদিন অধ্যাপক ঠাকুৰে ক'লে, মোৰ দৃঢ় বিশ্বাস হৈছে তুমি তাক মানুহ কৰিব পাৰিবা। আমাৰ এই সৰু সৰু দেহবোৰত এনে কিছুমান দুৰ্দমনীয় শক্তি লুকাই থাকে, জানানে, যাক আমি নিজেও নাজানো। উৰ্মিলাই অলপ ৰসিকতা কৰাৰ দৰে কৈ উঠিল, আলিবাটৰ সোণক সোণ বুলি চিনি পাবলৈ বহুত সময় লাগিব। যেতিয়া সি আমাক ভালদৰে চিনি পোৱা হ'ব, তেতিয়া এই ঘৰলৈ সি আপুনি অহাটো ভাল নোপোৱা হ'ব। অধ্যাপকে এক গভীৰ দৃষ্টিৰে উৰ্মিলাৰ মুখলৈ মূৰ তুলি চালে। দুয়োৰো এই অন্তৰ্ভেদী চাৱনিয়ে দুয়োৰে হৃদয়ৰ এক গভীৰ ক্ষত স্থান স্পৰ্শ কৰি স্তব্ধ হৈ ৰ'ল। দুমাহৰ মূৰত এদিন ক্লাছলৈ আহি উৰ্মিলাই চিৰিৰ ওচৰত জগন্নাথৰ মাকক বহি থকা দেখা পালে। এক প্ৰকাৰ চিঞৰি ক'লে উৰ্মিলাই, ইমান দিন ক'ত আছিলা? জগন্নাথ তোমাৰ পেটৰ সন্তান নহয়নে? কিয় নহ'ব মেম চাহ? তেতিয়াহ'লে তাক নিবলৈ আহিছা? নিবলৈ আহিম কিয় মেম চাহ? উত্তৰ শুনি উৰ্মিলা যথেষ্ট আশ্বস্ত হ'ল। উৰ্মিলাই লক্ষ্য কৰিলে এই ছমাহৰ ভিতৰত মানুহজনী যথেষ্ট পৰিৱৰ্তন হৈছে, সাজপাৰ হতচিহ্ন যদিও পৰিচ্ছন্ন। সেইদিনাৰ হাহাকাৰৰ কোনো স্মৃতি এতিয়া নাই, পেট খালী, ল'ৰা ছোৱালীও চাই কিবা হৈছে। জগন্নাথৰ বাপেক উভতি আহিলনে? তাই মূৰ চুকাইলে। তেতিয়াহ'লে কি সুধিব? ক'ত থাকা, ক'ত থাকা আজিকালি? মিণ্টু ব্ৰিজত কাম হৈছে, মই ঠিকাদাৰৰ আণ্ডাৰত থাকোঁ, ব্যস্ত মানুহৰ দৰে তাই ক'লে। মোৰ টাইম নাই, ফটা চিটা চাদৰ তাদৰ কিবা আছে নেকি? তদুপৰি টকা পইচাও কিছু দিয়ক। উৰ্মিলাৰ পৰা বিদায় লৈ তাই প্ৰধান আলিত ভৰি দিলে। তাইৰ পাছে পাছে জগন্নাথেও গাখীৰৰ বুথৰ ওচৰলৈ আগবাঢ়ি গ'ল। চোতৰ ওপৰত থিয় হৈ উৰ্মিলাই লক্ষ্য কৰিলে তাই জগন্নাথক কানি কাপোৰবোৰ দেখুৱাবলৈ যত্ন কৰিছে। তাই যেন তাক বিশ্বাস নিয়াবলৈ চেষ্টা কৰিছে,
এয়া মই কিবা সুখত আছোনে, গাত এয়া শতচিহ্ন সাজ। এটা সময়ত জগন্নাথ উভতি আহিল, তাৰ পাছত সি উৰ্মিলাৰ বাবে চাহ জলপান কৰাত ব্যস্ত হৈ পৰিল। চটত বহি দুয়ো চাহ জলপান খালে। তাৰ পাছত সি প্ৰশ্ন কৰিলে, আপোনাৰ সেই আলহীবোৰ আহি পাব, তাৰ আগে আপুনি মোক কিছু সময় পঢ়াওক। চটত এয়া মুক্ত আকাশৰ তলত দুয়ো কিতাপ পত্ৰ লৈ বহিল। বৰ সুন্দৰ লাগিল উৰ্মিলাৰ এই পৰিৱেশ। টেলিভিশ্যনৰ ৱেয়াৰবোৰত এতিয়া পাৰ চৰাই কিছুমান বহি আছে। ৰৌচানৰা বাগিচাৰ পৰা এতিয়া বাদুলি এজাক ওলাই আহি শোৱা উৰ্মিলাৰ মূৰৰ ওপৰৰ আকাশখন এক প্ৰকাৰ ক'লা কৰি পেলাইছে। হঠাৎ উৰ্মিলাই শুনিলে কোনোবাই যেন দুৱাৰ ঢকিয়াইছে। জগন্নাথে উঠি গৈ দুৱাৰখন খুলি দিলে। দুয়োৰে সন্মুখত থিয় হ'ল উৰ্মিলাৰ পুৰণি বন্ধু অংকৰ গৱেষক যশুবন্ত। এসময়ত এই বন্ধুজনৰ লগত এক অভিনৱ সম্পৰ্ক উৰ্মিলাৰ গঢ়ি উঠিছিল। এই বন্ধুত্বই উৰ্মিলাক এনেধৰণে অভিভূত কৰিছিল যে উৰ্মিলাই নিজৰ ভাঙি ছিঙি চূৰ্ণ বিচূৰ্ণ হৈ যোৱা সংসাৰক আকৌ ঠান ঠিত লগাই নতুন কৰাৰ স্বপ্নও দেখিছিল। আৰ্টছ ফেকাল্টিতেই এই অংকৰ গৱেষকজনৰ লগত তাইৰ চিনাকি হৈছিল। সিহঁত লাহোৰৰ ৰিফিউজি আছিল। উৰ্মিলাৰ মনত আছে তেতিয়া আছিল এপ্ৰিল মাহ। দিল্লীক গোলমোহৰ ফুলে সুবাসিত কৰি তোলা মাহ আছিল সেইটো। এদিন লেডি শ্ৰীৰাম কলেজত ছেমিনাৰ এটাৰ পেপাৰ এখন পঢ়ি আহি গল্প গুজব কৰি যেতিয়া তাই ৰাজালিত ভৰি দিছিল তেতিয়া গধূলি হৈছিল। বাছ ছাৰ্ভিচ খেৰেঙা হৈ আহিছিল। তাই ভাবিলে লিফ্ট ল'ব লাগিব। আজিকালি সকলোৱে লিফ্ট লয়। লিফ্ট লোৱা ছাত্ৰীহঁতৰ বহুত ৰোমাঞ্চকৰ আৰু লোমোহৰ্ষক কাহিনী দিল্লীৰ বাটে ঘাটে শুনা যায়। কিন্তু বাটত থিয় হৈ তাই দিল্লীৰ অন্ধকাৰ ৰাতিৰ ভয়াৱহতাৰ কথা ভাবি ভয়ত পেপুৱা লাগিল। এখন ফিয়েট তাইৰ আগেৰে পাৰ হৈ গ'ল। তাই হাত দাঙিলে, নৰ'ল। হৌৱা, আৰু এখন গাড়ী আগবাঢ়ি আহিছে, ৰখাব নেকি? ৰখাব। উৰ্মিলাই হাত দাঙিলে। চালকে ব্ৰেক মাৰি গাড়ীখন তাই নিচেই ওচৰত ৰখালে। ক'লা ফ্ৰেমৰ চশমা পিন্ধা খন চুলিৰে ৰুচিবান ভদ্ৰলোক। আগফালৰ দুৱাৰ খুলি ভদ্ৰলোকে প্ৰশ্ন কৰিলে, ক'ত যাব? মাল ৰোড। ঘৰ ক'ত? কোন আছে ঘৰত? নাই নাই, এইবোৰ কোনো প্ৰশ্ন নাই। মহানগৰৰ এই বাতাৱৰণৰ সৈতে ভালদৰে পৰিচয় আছে উৰ্মিলাৰ। মানুহৰ মনত আগ্ৰহ অনুভূতি এৰা, সকলো শুকাই যেন কৰ্কক হৈ আছে। এই মুহূৰ্তত অস্ত যোৱা সূৰ্যৰ সৈতে সকলোৰে মন এক হৈ আছে। ITO আৰু ইণ্ডিয়া গেটৰ সেই প্ৰচণ্ড ভিৰ অতিক্ৰম কৰি গাড়ী ৰিং ৰোডেৰে যাবলৈ ধৰিলে। হঠাৎ ভদ্ৰলোকে এবাৰ পোন হৈ উৰ্মিলাৰ বাহুটোলৈ চাই পঠিয়ালে। ঘামেৰে তিতি আছে এটি ইফুটল বাহু। ভদ্ৰলোকে সঘনে এই বাহুটোলৈ চাব ধৰিলে। উৰ্মিলাই ভাবিলে এইখিনিতে নামি যাব বুলি ক'ব নেকি, কিন্তু এই প্ৰচণ্ড ভিৰত এতিয়া বাছ ধৰাও অসম্ভৱ হৈ পৰিব। কি কৰিব তেতিয়াহ'লে? মেডাম, হয়, এইখিনিতে ৰখাওক। ঘামত এইবাৰ তাইৰ শৰীৰৰ কিছুমান নিৰ্দিষ্ট অংশ একেবাৰে চপচপীয়া হৈ পৰিল। চুড আই ড্ৰপ ইউ হিয়েৰ? হয় হয় বুলি তাই প্ৰচণ্ডভাৱে মূৰ জোকাৰি উঠিল। কিন্তু ব্ৰেক মৰাৰ লগে লগে উৰ্মিলাই জাপ মাৰিহে গাড়ীৰ পৰা নামিবলগীয়া হ'ল। অচিনাকি মানুহজনেও বোধহয় গাড়ীৰ পৰা নামি কিছু দূৰ আগুৱাই আহিছিল, কাৰণ বহুত দূৰলৈ সেই উত্তেজিত কণ্ঠই তাইক এক প্ৰকাৰ খেদি আহিছিল। মহাৰণা প্ৰতাপৰ মূৰ্তিটোৰ ওচৰত থিয় হৈ কিছু সময় তাই ফুপাবলৈ ধৰিলে। নাই নাই, গাড়ী আৰু তাইৰ পাছ লোৱা নাই। হৌৱা তাইৰ মূৰৰ ওপৰত অখণ্ড দৰ্পেৰে ৰাণা প্ৰতাপে পহৰা দি আছে। নাই, কোনো ভয় নাই, কোনো চিন্তা নাই। আকৌ আহি যেতিয়া তাই বাছ শ্বেল্টাৰত থিয় দিলে, দুই তিনিজন মানুহৰ সৈতে থিয় হৈ থকা এটা পুৰুষ মূৰ্তি তাই দেখা পালে। আৰ্টছ ফেকাল্টি, কফি হাউচ, ৰিচাৰ্চ ফ্ল'ৰৰ সকলোতে যোৱা দুবছৰ ধৰি তাই এই মানুহজনক দেখা পাই আহিছে।